আহিছে মোৰ কনচাৰ্ট চাবলৈ আৰু বেক ষ্টেজতে তেখেত বহি আছে। তেখেতে মোক ফোন কৰি জনাইছে যে তেখেতৰ বন্ধু এজন আহি আছে মোৰ কনচাৰ্ট চাবলৈ, বাট ভবা নাছিলোঁ যে মামাও হুমায়ুন কবীৰ ভূঞা ইজ ফ্ৰম ঢাকা, ঢাকাৰ পৰা আহিছে তেখেত, গতিকে ইটছ মাই প্ৰিভিলেজ মামা টু চি ইউ হিয়াৰ এণ্ড আই এম চ' গ্ৰেটফুল টু ইউ, থেংক ইউ, থেংক ইউ চ' মাছ, প্লিজ বি ছিটেড এণ্ড এনজয়, থেংক ইউ চ' মাছ। সেউজ গীত গীতটি ক'ব গ'লে গীতটিত সঞ্চালন কৰিছে সকলোৰে শ্ৰদ্ধাৰ কুইন দাস বাইদেৱে, গীতটিৰ সুৰ কৰিছে জেপি দাস ছাৰে, গীতটি লিখিছে আৰু সংগীতেৰে সজাইছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ চাৰু গোহাঁইদেৱে। গতিকে এই চাগতে আৰু এই গীতটিৰ জৰিয়তে মই চাৰু গোহাঁইদেৱলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আশা কৰিছোঁ সকলোৱে যাতে গীতটি শুনি ভাল পায়।